হাতটা নাওখন মানে হেৰি ৰাতিপা হুনকালে চাৰে হাতটা নাওখন এৰি দিয়া নাই মানে কিবা ফচিলে কিবা হ'ব বুলি কুঁৱলীৰ কাৰণে আকৌ এতিয়া মানে চাৰে সাতটাৰখন আগত আহিলে চাৰে সাতটাৰখন পাছত এৰিছে এৰি আকৌ ইয়াত আহি ফচাই দিলেহি নাও মাজত কিমান দেৰি ৰৈ আছে মাজত কমচে কম এক ঘণ্টাৰ ওপৰ হ'ল এতিয়া পাৰ হৈছে এতিয়াও পাৰ হোৱা নাই এতিয়াও নাও আহি লগাহি নাই লাগিব